এগৰাকী বাইদেউ ব্যাকুল আহ্বান নিজ ভাতৃৰ কাৰণে। যোৱা প্ৰায় দুবছৰ ধৰি হাঁহচৰা গাঁৱৰ এজনী কণমানিৰ পিতৃ ইকৰামুল হুছেইন বয়স 26 বছৰ। নিজ বাইদেউ কুলচুমা বেগমৰ বৰধল কছাৰী গাঁৱৰ বাসগৃহৰ পৰা ওলাই যে গ'ল আৰু ঘৰলৈ অহা নাই, বহু ঠাইত বিচাৰিছে, কোনো খবৰ পোৱা নাই। এই সংক্ৰান্তত ময়ৰাবাৰী আৰক্ষী থানাত যোৱা 21-10-2020 তাৰিখে লিখিতভাৱে অৱগত কৰোৱা হয়। ইকৰামুল হুছেইন নামৰ এইজন ব্যক্তিক যদি কোনোবা সদাশয় ব্যক্তিয়ে দেখা পায়, সংবাদ মাধ্যমৰ জৰিয়তে কুলচুমা বেগমে তলত দিয়া ফোন নম্বৰ দুটাত যোগাযোগ কৰিবলৈ আহ্বান জনায়। উক্ত ইকৰামুল হুছেইন মানসিকভাৱে অলপ বিকাৰগ্ৰস্ত। এতিয়া আমি বিচাৰি নাপালোঁ, কোনোবা মানুহৰ চকুত বুজি পাৰে এইটো ইকৰামুল হয়। ইকৰামুলৰ ছবিটো আপোনালোকে চাব আৰু এইটো ফোন নাম্বাৰ দিয়া আছে, আপোনালোকে চালে পালে যোগাযোগ কৰিব। কিমান দিন ধৰি হেৰাইছে? দুবছৰ ধৰি হেৰাইছে, এতিয়ালৈকে আমি খোজ পোৱা নাই। বিচাৰিছে? বিচাৰিছোঁ, বহুত বিচাৰি এতিয়ালৈকে পোৱা নাই। ইকৰামুলৰ ঘৈণীয়েক বা ল'ৰা ছোৱালী আছে নেকি? আছে, এটা ল'ৰা আছে, মাইকী আছে। মেণ্টেলি ঠিকে আছে নে? নাই, মেণ্টেলৰ অলপ প্ৰব্লেম আছে, তাই মেণ্টেলৰ ডকুমেণ্টছো আছে, মানুহজনী মানে মেণ্টেলৰ অলপ প্ৰব্লেম, মেণ্টেলত তাই 3-4 বাৰ। বাইদেউ যেতিয়া দেখা পায় আপোনালোকে অনুৰোধ কৰি কওঁ যে এই নম্বৰত যোগাযোগ কৰিব। আৰু ইকৰামুলৰ ঘৰ হৈছে হাঁহচৰা গাঁও 10 নম্বৰ ৱাৰ্ড বেলুগুৰি থানা অন্তৰ্গত পোষ্ট অফিচ দলৈ গাঁও। আৰু হেৰাইছে আপোনাৰ ঘৰৰ পৰা? হেৰাইছে মোৰ ঘৰৰ পৰা, ঘৰখন কছাৰী লাহৰি ঘাটৰ পৰা। মেহবুব আনোয়াৰৰ ৰিপোর্ট, অসম টুডে।